আজি বিশ্ব খনিকৰ বিশ্বকৰ্মা পূজা কৰোনা মহামাৰীৰ পৰিপ্ৰেক্ষিতত ম্লান বিশ্বকৰ্মা পূজাৰ আয়োজন ঠায়ে ঠায়ে সীমিত ৰূপত আয়োজন কৰা হৈছে বিশ্বকৰ্মা পূজা কিন্তু পূৰ্বৰ দৰে উৎসাহ উদ্দীপনা নাই জনসাধাৰণৰ মাজত ইপিনে বিশ্বকৰ্মা পূজাক লৈ ৰাজ্যৰ দুৰ্যোগ ব্যৱস্থাপনা বিভাগে জাৰি কৰিছে বিশেষ গাইডলাইন সেই অনুসৰি বিশ্বকৰ্মা পূজাৰ পেণ্ডেলৰ আশে পাশে কোনো ধৰণৰ ভিৰ আৰু মেলা পাতিব নোৱাৰিব পথৰ কাষত কোনো ধৰণৰ অস্থায়ী পেণ্ডেলৰ অনুমতি দিয়া নহ'ব পূজা পেণ্ডেলৰ আশে পাশে পূজাৰী আৰু আয়োজকৰ সৈতে সৰ্বাধিক ত্ৰিশজন ব্যক্তিহে গোট খোৱাৰ অনুমতি আছে আৰু সৰ্বাধিক বিশজন ভক্তহে পূজাস্থলীত সামাজিক দূৰত্ব বৰ্তাই ৰাখি উপস্থিত থাকিব পাৰিব মাস্ক নিপিন্ধাকৈ কোনো ব্যক্তিকে পূজাস্থলীত প্ৰৱেশ কৰিব নিদিবলৈ নিৰ্দেশ দিয়া হৈছে লগতে পূজা আয়োজক সমিতিয়ে ছেনিটাইজাৰ ব্যৱস্থা কৰিব লাগিব লগতে বিসৰ্জনৰ বাবে সৰ্বাধিক পাঁচজন মানুহকহে অনুমতি প্ৰদান কৰা হৈছে আৰু পূজাস্থলীলৈ অহা লোকৰ থাৰ্মেল স্কেনিং কৰাবলৈ নিৰ্দেশ দুৰ্যোগ ব্যৱস্থাপনা বিভাগৰ আৰু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আমি বিশ্বকৰ্মা পূজাৰ পৰিৱেশ আপোনালোকক দেখুৱাম আজি কিদৰে কভিড নীতি নিয়ম মানি পালন কৰা হৈছে ৰাজ্যৰ বিভিন্ন প্ৰান্তত আমি প্ৰথমে যাবলৈ বিচাৰিছোঁ যোৰহাটলৈ যোৰহাটৰ বিৰচি প্ৰদীপুৰে আমাক দেখুৱাব যোৰহাটৰ পৰিৱেশ হয় আজি বিশ্ব নিৰ্মাতা বিশ্বকৰ্মা পূজা কৰোনা মহামাৰীৰ আতংকৰ বাবে উৎসৱ পাৰ্বণ যিহেতু ইতিমধ্যে বাতিল কৰা হৈছে আৰু আজি বিশ্বকৰ্মা পূজাও অনুষ্ঠুপীয়াকৈ ঘৰে ঘৰে যিহেতু আয়োজন কৰা হৈছে নিউজ লাইভৰ যোৰহাটৰ কাৰ্যালয়তো ইতিমধ্যে বিশ্ব নিৰ্মাতা বিশ্বকৰ্মা পূজাৰ যি পূৰ্বৰে আয়োজন কিন্তু এইবাৰ অনুষ্ঠুপীয়াকৈ আয়োজন কৰা হৈছে ইতিমধ্যে আমাৰ যি কৰ্মকৰ্তা আছে ডি এছ এন জি ড্ৰাইভাৰ ডি এছ এন জি ইঞ্জিনিয়াৰ তেওঁলোকে আমাৰ বিশ্বকৰ্মা বুলি যি পূজা কৰা হয় আমাৰ যি ডি এছ এন জি ভেন ইতিমধ্যে কেমেৰা আমি অনুষ্ঠুপীয়াকৈ আয়োজন কৰা ইতিমধ্যে পূজা অৰ্চনা কৰা হৈছে আৰু পূৰ্বৰ দৰে আমি প্ৰত্যেক বছৰে ইয়ালৈ এটা দিহানামৰ দলক আমন্ত্ৰণ কৰি আনো এইবাৰ যিহেতু সীমিত সংখ্যক লোকক উপস্থিত থাকিবলৈ দিয়া হৈছে যাৰ বাবে তেওঁলোকৰ সীমিত সংখ্যক কেইগৰাকীমান মহিলা ইতিমধ্যে আহিছে যোৰহাটৰ জে বি ৰোডৰ সপ্তশিখা যি দিহানামৰ দল নিউজ লাইভৰ কাৰ্যালয়ত তেওঁলোকে নাম পৰিৱেশন কৰি আছে আমি পোনে পোনে তেওঁলোকৰ নামৰ মাজলৈ আগবাঢ়িছোঁ এয়া যোৰহাটৰ জে বি ৰোডৰ সপ্তশিখা মহিলা দল
সেয়া আছিলে যোৰহাটৰ হয় প্ৰদীপ বৰা আপোনাক ধন্যবাদ জনাইছোঁ।